আছে করুন আবাইহাল থকাতকৈ নথকাই ভাল। এতিয়া যেন এনে এটা অবস্থায় হৈছে শিক্ষা হেতুৱে পৰ, কাৰণ ছাত্র ছাত্রীৰ উপস্থিতিৰ ডাটা আপলোড কৰিবলৈ গৈ সমস্যাৰ সন্মুখীন হৈছে চৰকাৰী বিদ্যালয়ৰ শিক্ষকসকল। চৰকাৰ থকা শিক্ষা বিভাগে প্ৰদান কৰা প্ৰায় 52,000 টেবলেটৰ অধিকাংশই অচল হৈ পৰাৰ সৃষ্টি হৈছে অভাৱনীয় পৰিস্থিতি। শিক্ষা বিভাগে যোগান ধৰা টেবলেটৰ ৱাৰেণ্টিৰ ম্যাদ উকলি যোৱাত মেৰামতিৰ দায়িত্ব লোৱা নাই ঠিকাদাৰ প্ৰতিষ্ঠানে। এফালে শিক্ষা সেতু এপৰ কাৰিকৰী বিসংগতি, আনফালে নিম্নমানৰ টেবলেটৰ ফলত হাহাকাৰ অৱস্থাৰ সৃষ্টি হৈছে শিক্ষক আৰু শিক্ষাৰ্থীসকলৰ মাজত। বহু বিদ্যালয়ত প্ৰদান কৰা 3G টেবলেটৰ বাবেও ডাটা আপলোড কৰাত ব্যৰ্থ হৈছে বিদ্যালয় কৰ্তৃপক্ষ। ইয়াৰ পূৰ্বেও শিক্ষা সেতু এপৰ বিৰুদ্ধে বিভিন্ন ধৰণৰ অভিযোগ আছিল। বিভিন্ন সময়ত আমি দেখুৱাইছিলোঁ, বাতৰি সম্প্ৰচাৰ কৰিছিলোঁ যে বিভিন্ন সময়ত শিক্ষকসকলে গৈ গছত উঠিও কেতিয়াবা আপলোড কৰিব লগা হৈছিল ডাটাসমূহ। এনেধৰণৰ বিভিন্ন চৰ্চা অব্যাহত থকাৰ মাজতেই এতিয়া শেহতীয়াকৈ খবৰ আহিছে যে যিসমূহ টেবলেট চৰকাৰে যোগান ধৰিছিল সেইসমূহৰ ৱাৰেণ্টি শেষ হৈছে, কিন্তু ঠিকাদাৰী প্ৰতিষ্ঠানে এতিয়া ঠিক কৰি দিয়াৰ কোনো ধৰণৰ তেওঁলোকে দায়িত্ব গ্ৰহণ কৰা নাই। সবিশেষ জানিবৰ বাবে আমি পোনপটীয়া সম্প্ৰচাৰত সংযুক্ত হৈছোঁ লখিমপুৰৰ সাংবাদিক বুবুল হাজৰিকা আছে আমাৰ সৈতে। হয় বুবুল হাজৰিকা, আমি ইতিমধ্যে উল্লেখ কৰিছোঁ যে ইয়াৰ পূৰ্বেও শিক্ষা হেতু এপৰ বিৰুদ্ধে যথেষ্ট অভিযোগ আছিল। বিভিন্ন সময়ত আমি দেখিছিলোঁ যে শিক্ষকসকলে প্ৰথমে যেতিয়া শিক্ষা হেতু এপ প্ৰথমে ওলাইছিল তেতিয়াই গছত উঠি আনকি শিক্ষকসকলে ডাটা আপলোড কৰিব লগা হৈছিল, কিন্তু সকলোবিলাক অভিযোগ শিক্ষামন্ত্ৰীগৰাকীয়ে কিন্তু এক প্ৰকাৰ নস্যাৎ কৰিছিল। আৰু এতিয়া পুনৰ যিসমূহ টেবলেট দিয়া হৈছে সেইসমূহৰ বিৰুদ্ধে পুনৰ অভিযোগ আহিছে, ৱাৰেণ্টি শেষ হৈছে, বিকল হৈ পৰিছে। গতিকে সবিশেষ কেনেধৰণৰ কি কথা জনাব, লখিমপুৰত কেনেধৰণৰ সমস্যাৰ সন্মুখীন হৈছে শিক্ষক সমাজ? আইসংখ্যা চাওক, সমস্যাটো আছে। আমি স্কুল ইন্সপেক্টৰৰ লগতো কথা পাতিলোঁ, প্ৰাথমিক শিক্ষা বিভাগ আৰু মাধ্যমিক শিক্ষা বিভাগৰ সৈতেও আমি কথা পাতিছোঁ, আৰু তেওঁলোকেও কৈছে যে বিগত কিছুদিন ধৰি শিক্ষা সেতু এপ বিকল হৈ আছে। ইয়াৰ মূল কাৰণটো হৈছে সম্প্ৰতি সকলো চহৰ আৰু গ্ৰামাঞ্চল সামৰি 5G নেটৱৰ্ক চলি আছে, আৰু যেতিয়া 5G নেটৱৰ্ক চলি থাকে সেই সময়ছোৱাত অট'মেটিকেলি 4G নেটৱৰ্ক কিছু লেহেমীয়া হৈ পৰে, আৰু ইয়াৰ উপৰি কেতিয়াবা 3G কাম কৰে। গতিকে এইবিলাকতো আখোৱা আছেই। ইয়াৰ উপৰিও দেখিবলৈ পোৱা গৈছে যে ডিজিটেলাইজ কৰিবলৈ গৈ তেওঁলোকে এক প্ৰকাৰে শিক্ষক আৰু শিক্ষাৰ্থীসকলক আজি তাৰিখত এক সমস্যাত পেলোৱা পৰিলক্ষিত হৈছে। আমি যি তথ্য লাভ কৰিলোঁ শেহতীয়াকৈ 13 মে'ৰ পৰা আৰু আজি পৰ্যন্ত বহুতো বিদ্যালয়ত এই শিক্ষা হেতু যি টেবলেট দিলে, মই দেখুৱাইছোঁ এই টেবলেটটো বহুতো বিদ্যালয়ত অচল হৈ আছে। মই দেখুৱাবলৈ যত্ন কৰিম, এয়া শিক্ষা হেতু বুলি ইয়াত উল্লেখ আছে। আৰু ক্লাছ 1, ক্লাছ 3, ছেকশ্যন A, ক্লাছ 2 এই বিদ্যালয়খনে এনেধৰণে ষ্টুডেণ্ট এনৰোলমেণ্টটো ইয়াত এনেধৰণে হ'ব, আজি কাম কৰিবনে? যোৱাকালিৰ পৰা কৰিছে, কিন্তু ইয়াত কিছুমান বিকল্প মানে প্ৰব্লেম কিছুমান হৈ আছে। যেনে আপোনাৰ এতিয়া শিক্ষা সেতুত আমাৰ এনৰোলমেণ্ট ইমান নাই, এতিয়া এনৰোলমেণ্ট আমাৰ 41টা, ইয়াত দেখুৱাইছে 145টা। চ' তেনেকুৱা যথেষ্ট কিছুমান সন্মুখীন হ'বলগীয়া হৈছে, ডাটাটো ভুলকৈ আহি থাকে। আৰু যোৱাকালিৰপৰা বাৰু ঠিক হৈছে। তাৰপিছত আপোনাৰ লগতে যোনটো আমাৰ টেবলেটটো দিছে, টেবলেটটো আপোনাৰ যোনটো হেৰিটো, এইটো কি বুলি কয়, যোনটো স্পীডটো যথেষ্ট কম। চ' আমি এইটোৱে অনুগ্ৰহ কৰিম যে এখন টেবলেটটো এখন আপগ্ৰেড কৰিব লাগে, আৰু লগতে ষ্টুডেণ্টৰ যোনটো আমি এপ্ৰুভেল কৰিব লাগে, এপ্ৰুভেল কৰাৰ ক্ষেত্ৰত বহুত দিগদাৰ, নতুন ষ্টুডেণ্ট আহি আছে। চ' তাৰ কাৰণে আমাৰ যথেষ্ট সন্মুখীন হ'বলগীয়া হৈছে। বাইদেউ প্ৰধান শিক্ষয়িত্ৰী আছে, বাইদেউ এইটোত যেতিয়া আপোনালোকে কাম কৰা নাছিল তেতিয়া কি দেখুৱাইছে, অনুপস্থিতি দেখুৱালে? অনুপস্থিতি দেখায়, এবচেণ্ট দেখালে, চবকে এবচেণ্ট দেখালে। আমাৰ টিচাৰ ইমান সোনকালে আহি সেইটোৱে ইবাৰো সেই হেৰিকে টিপো, সিবাৰো টিপো, নাহে এবচেণ্ট, কোনো এটা হেৰিয়ে নহয়, সময় নষ্ট হৈছিলে। ল'ৰা ছোৱালীৰ লগতো সময় নষ্ট হ'ল, টিচাৰৰ লগতো সময় নষ্ট হ'ল, আমাৰ ক্লাছ কৰিবলৈ বিদ্যালয়লৈ আহি আপুনি গোটেই এই ফাংচনটোতে লাগিয়ে থাকিব লাগে। কেনেকুৱা ধৰণৰ সমস্যা হৈছে, সমস্যাটো কেনেকুৱা হৈছে? বহুত ধৰণৰ তেনেকৈ আমাৰ ষ্টুডেণ্টৰ লগত লাগি থাকিবলগীয়া হৈছে, তেনেকৈ সমস্যা হৈছে বহুত ধৰণৰ। স্কুললৈ আহিয়ে যদি এবচেণ্টে হওঁ তেতিয়া কেনেকুৱা লাগিব, আৰু এবচেণ্টে দেখাই আছে, আৰু এতিয়া আমাৰ নিজৰটোৰ কাৰণে চিন্তা কৰিব লাগিব প্ৰেজেণ্ট পাবলৈ। আকৌ ইফালে ল'ৰা ছোৱালী এবচেণ্ট দেখালেও আমাৰ সমস্যা, কিন্তু ল'ৰা ছোৱালীখিনি প্ৰেজেণ্ট দেখাবই লাগিব, সেইটো নাই অহা। যি এটা টেবলেট দিছে টেবলেটটো বহুত কাৰ্যক্ষম নহয় বুলি কৈছে, কাৰ্যক্ষম নহয়, কামত নিদিয়ে কেতিয়াবা, হয় বহুত শ্ল' হয় টেবলেটটো, বহুত শ্ল' হয়, এটা মানে ফটো লওঁতে বহুত টাইম লয় কেপচাৰ কৰিবলৈ, সময় নষ্ট হয়, আৰু আমাৰ পঢ়োৱাৰ ক্ষেত্ৰত অকণমান অসুবিধা হৈছে এটাবিলাক সমস্যা হোৱাৰ কাৰণে, যিহেতু আমি কামটোত লাগি থাকিবলগীয়া হয় সেয়েহে। আৰু 3G নেটৱৰ্কে কাম কৰিছে নে 4G কাম? ইয়াতে আমাৰ বাৰু 4G কৰে,
কিন্তু স্পীডটো নলয় টেবলেটটো এটা কৰিব এটা 5G চলি থাকে 4G টো লাহেমিয়া হৈ যায় স্লো হৈ যায় আৰু এটা কথা কৈ বিচাৰিছো এটা আমাৰ যে ইমান কিদিন আমি এবসেন্ট হৈ আছে হেতু কি হ'ব সো এটো এটো শিক্ষা ক্ষেত্ৰততো এবসেন্ট দেখাই গ'ল 10-12 দিন কথাটো কৈছো এটা আমি পৰ্টেলটো খুলি পেলাইও চাব নোৱাৰোঁ যোনটো শিক্ষা ক্ষেত্ৰ পৰ্টেল সেইটো যেতিয়া খুলিব যাওঁ সেইটো খোলে নেখায় তো মাজে মাজে যেতিয়া খোল খায় তেতিয়া চাওঁ যে সব এবসেন্ট এক মে 1 তাৰিখৰ পৰা আপোনাৰ শনিবাৰলৈকে মানে 15 তাৰিখলৈকে ন সেই 17 তাৰিখলৈকে 18 তাৰিখলৈকে মানে সব এবচেণ্টে চ' সেইটোতো কাউণ্ট হ'ব ন মানে 18-20 দিন এবচেণ্টে অঁ তো সেইটোতো আমাৰ কাউণ্ট হ'ব সেইটো এবচেণ্টিত গৈছে তো এতিয়া আমাৰ কাইলৈ পকিলে যে তেনেকৈ চিৰিয়েল যদি আহি যায় সেইখিনি কোনে আহি আমাক এটা নটিচ দিব লাগে যে যে ইমান তাৰিখৰ পৰা ইমান তাৰিখ আমাৰ টেকনিকেল প্ৰব্লেম হ'ব পাৰে ঘোষণা দিব লাগে ঘোষণা কৰিব লাগে তেতিয়া আমি এখন হেৰি এখন ভালো হয় আমাৰ চবৰ কাৰণে যে আৰু এতিয়া এতিয়া ধৰি লওক আপোনাৰ জুলাইত গৰম বন্ধ আছে কথাটো কৈছোঁ তো জুলাইত গৰম বন্ধ তেতিয়া এইবিলাক আপডেট কৰিব লাগে এইবিলাক কাম চ' স্কুলৰ টাইমিঙত ধৰি লওক স্কুল যেতিয়া ছেশ্যন চলি আছে সেইবিলাক টাইমত মানে এইবিলাক কৰিব গ'লে যথেষ্ট সন্মুখীন হ'বলগীয়া হয় এয়া হ'ল স্কুলৰ ববুল হাজৰিকা আপোনাক এই মুহূৰ্তত ধন্যবাদ জ্ঞাপন কৰিছোঁ আপুনি সবিশেষ জনোৱাৰ বাবে।